Dibrugarh Lakwal Patra gawat bhoyankar ghatona Nikha hui thaka obosthat guli biddha egoraki kishori Kintu kene koi kishori goraki guli biddha hol heya etiao rahasyajanak Parthana Gogoi namor 14 bosoriya kishori gorakir murat guli logar pasot তাতা তয়া কই ভর্তি করাই ডিব্রুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হাসপাতালত আমাৰ জি দাতিঘৰিয়া এয়াৰপোর্ট আছে তাৰ হেত আৰ্মি বা সিআরএফৰ বন্দুকৰ গুলি প্ৰায় আমাৰ এফালে আহি থাকে কিন্তু এটো এটা বৰ আমাৰ উছৰ সুবিয়া আমি ইয়াত থাকিও মানে আমাৰ বৰ বিপদজনক অৱস্থা হৈছে আজি তেনেকে হেতু সাউতে সাউতে এই আজি এই বিনুত গগৈ ঘৰত আহি যেটো AK-47 বুলি কৈছে AK-47ৰ গুলি আহি টিঙৰ ওপৰত দি আহি সোৱালী গাৰ মূৰত আঘাত পালে বৰ্তমান এতিয়া অসম চিকিৎসা মহাবিদ্যালয়ত তাই আইচিউত ভৰ্তি হৈ আছে হয় ছাত্ৰী গৰাকী এতিয়া তেওঁৰ ট্ৰিটমেণ্ট বৰ্তমান চলি আছে আৰু ট্ৰিটমেণ্ট তেওঁ হেৰি তেওঁ সংকটমুক্ত বুলি ইতিমধ্যে আমাক জনাইছে ডক্টৰে এই ঘটনাৰ পাছতে সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হয় তীব্ৰ চঞ্চল্য লাগোৱাল আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অব্যাহত ৰাখিছে তদন্ত ঘৰৰ তিনপাত ভেদি AK-47ৰ গুলি লাগে কিশোৰী গৰাকীৰ মূৰত মানে এটা বুলেট ইঞ্জুৰি হৈছে বুলেটটো মানে আমি চাই AK-47ৰ পৰা ওলোৱা বুলেট বুলি আমি নিশ্চিত হৈছোঁ বুলেটটো ক'ৰ পৰা আহিল কোনফালৰ পৰা আহিল তাৰ এংগুল যিটো ডিগ্ৰী এতিয়ালৈকে আমি নিৰূপণ যিফালৰ পৰা গুলি আহি কিশোৰী গৰাকীৰ মূৰত লাগিছিল সেইফালে আছে বায়ুসেনা আৰু আৰ্মি কেম্প ঘটনাস্থলীৰ পিছফালে এয়াৰপৰ্ট ষ্টেচনো আছে আৰ্মি ষ্টেচনো আছে গতিকে আমি এতিয়া ইনভেষ্টিগেশ্যন চলাই আছোঁ আমি আপোনালোকে দেখা পালে আমি আৰ্মিক আনি তেওঁলোকক আৰ্মি অফিচাৰসকলক আনি আমি হেৰি দেখালোঁ এংগুল দেখালোঁ আৰু এতিয়া এয়াৰপৰ্টক আনি আমি দেখাম আমাৰ ইনভেষ্টিগেশ্যন চলি আছে এতিয়ালৈকে কনফাৰ্ম হোৱা নাই অৱশ্যে নৱম শ্ৰেণীত অধ্যয়ন কৰি থকা প্ৰাৰ্থনা গগৈ মূৰত কেনেকৈ গুলি লাগিল তাৰ উৎস বিচাৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ব্যুৰো ৰিপৰ্ট অসম লাইভ 24 কি মূৰত নতুন ইলেকট্ৰনিক্স নে কিনিবলৈতো বহুত বস্তুৱে আছে পিছে বাজেট হে কম ফেষ্টিভেল অফ ইলেকট্ৰনিক্স এটি বঢ়িয়া সুযোগ লেটেষ্ট টেকনলজি আৰু বিশাল ৰেঞ্জ পাবলৈ উত্তম ডিলস আৰু গ্ৰেট অফাৰ ৰিলায়েন্স ডিজিটেল ফেষ্টিভেল অফ ইলেকট্ৰনিক্স নাও লাইভ